যে আপোনালোকে বাংলাদেশী মিয়াৰ লগতে দস্তি নকৰিব একদম নকৰিব তেওঁলোকৰ ঘৰত নাযাব তেওঁলোকৰ দোকানত নাযাব তেওঁলোকৰ লগত কোনো ধৰণৰ সম্বন্ধ নাৰাখিব কাৰণ তেওঁলোকে কেতিয়া নিষ্ঠুৰভাৱে হত্যা কৰিব তাৰ কোনো গেৰেণ্টি নাই মই আগৰ পৰা যিখিনি কথা কৈ আহি আছিলোঁ যে এন আৰ চি হোৱাৰ পিছত অসমত যিটো ভয়াৱহ পৰিস্থিতি হ'ব সেইখিনি কিন্তু আমি এতিয়া দেখা পাই আছোঁ সঁচাকৈ খুব দুখ লগা আৰু একদম গুৱাহাটী চহৰৰ মাজ মজত মানে জু নাৰেংগীৰ তিনিআলিৰ যিটো মানে হাৰ্ট অফ অসমীয়া মানুহ বুলি ক'ব পাৰে একদম অসমীয়া মানুহ ঘৰৰ ভিতৰৰ এজন ভূমিপুত্ৰক এইধৰণে নিষ্ঠুৰভাৱে হত্যা কৰা আৰু কোনে কৰিলে ভালকৈ গম পাইছে মই আগৰ পৰা যিখিনি কথা কৈ আহিছিলোঁ যে এন আৰ চি হোৱাৰ পিছত অসমত যিটো ভয়াৱহ পৰিস্থিতি হ'ব সেইখিনি কিন্তু আমি এতিয়া দেখা পাই আছোঁ কাৰণ দিন দুপুৰে যদি এনেকৈ হত্যা কৰিব পাৰে আমাৰ ভূমিপুত্ৰ যুৱকসকলক তেতিয়াহ'লে আমি কেনেকৈ অসম বচাম সেইকাৰণে মই আজি ইয়াতে আহি পেলাই যেতিয়া তেওঁৰ পত্নীক লগ পালোঁ আৰু সেই ল'ৰাজনৰ দেউতাকো লগ পালোঁ তেওঁলোকে যিখিনি কথা বিৱৰণ কৰিলে সেইটোৰ পৰা গম পালোঁ যে কেতিয়াও মোৰ এটা আহ্বান গোটেই অসমবাসীক অসমীয়া মানুহক এটা আহ্বান যে আপোনালোকে বাংলাদেশী মিয়াৰ লগতে দস্তি নকৰিব একদম নকৰিব তেওঁলোকৰ ঘৰত নাযাব তেওঁলোকৰ দোকানত নাযাব তেওঁলোকৰ লগত কোনো ধৰণৰ সম্বন্ধ নাৰাখিব কাৰণ তেওঁলোকে কেতিয়া নিষ্ঠুৰভাৱে হত্যা কৰিব তাৰ কোনো গেৰেণ্টি নাই আৰু মই আৰু এটা ক'ব বিচাৰিছোঁ যে আজিৰ পৰা ছয় মাহ আগতে যি আন্দোলন আমি দেখা পাইছিলোঁ অসমত সেই আন্দোলনৰ যিসকল নেতা সেই নেতাবিলাক কিন্তু এতিয়া মুখ বন্ধ কৰি ঘৰত বহি আছে তাৰ মূল কাৰণটো হ'ল যে ছয় মাহ আগতেও কিন্তু তেওঁলোকে সেই বাংলাদেশী মুছলমানৰ কাৰণে মাত মাতি আছিলে আৰু আজি যেতিয়া সঁচাকৈ এই কাণ্ডত দেখা পোৱা গৈছে যে বাংলাদেশী মুছলমানবিলাকৰ হাত আছে এই নেতাবিলাক ঘৰত বহি গৈছে কাৰণ তেওঁলোকৰ পিছফালে এতিয়া মানুহ নাই কাৰণ আগতেও তেওঁলোকে যেতিয়া আন্দোলন কৰিছিল এই বাংলাদেশী মিয়াসকলক লৈয়ে ৰাজপথত নামিছিল আৰু তেওঁলোকে আন্দোলন কৰিছিল আৰু আজি যদি তেওঁলোকে ৰাজপথত লৈ ওলাই আহে তেওঁলোকে মানুহ বিচাৰি নাপাব মই গোটেই অসমবাসী অসমীয়া মানুহক মই আহান কৰিছোঁ যে আমি কিন্তু এতিয়া ওলাই অহাৰ সময় হৈ গ'ল এতিয়াও যদি আমি ঘৰত বহি থাকোঁ তেতিয়াহ'লে কিন্তু অসম বচোৱাত টান হ'ব অসমীয়া জাতিক বচোৱা টান হ'ব চব মই আপোনাক সেইটোৱে ক'ব বিচাৰিছোঁ যে কোনে কৰিলে কোনে কৰিছে এনেকুৱা ধৰণৰ হত্যা যিসকলে এনেকুৱা ধৰণৰ ট্ৰেইনিং পাই আহিছে মাদ্ৰাছাবিলাকক কি ট্ৰেইনিং দিয়ে আপুনি যেতিয়া আপোনাৰ এই পাকিস্তানী যিবিলাক আই এছ আই ট্ৰেইনিংছবিলাক দিয়ে এই ধৰণৰ ট্ৰেইনিংবিলাক দিয়ে সেইকাৰণে আমি অলৰেডি ৰিস্ক ফেক্টৰত গুচি গৈছোঁ অসম আজি আমি ৰিস্ক ফেক্টৰত আহি গৈছোঁ এতিয়া আমি কেনেকৈ বাচিম তাৰ আমি পৰিকল্পনা কৰিব লাগিব কাৰণ আমাক চাৰিওপিনে ঘিৰি পেলাইছে আজি যদি জু তিনিআলিত যদি এইটো অৱস্থা হৈ আছে হাতীগাঁৱত কি অৱস্থা হ'ব পাৰে নিশ্চয় আপুনি সেইখিনি উপলব্ধি কৰিব পাৰিছে চাওক মই অসম আৰু অসমীয়াৰ কাৰণে যুঁজি আছোঁ যুঁজি থাকিম মোৰ মুখ বন্ধ নহয় মই মানুহক যিটো এৱেৰনেছ কৰিব লাগে কৰি গৈ আছোঁ ইতিমধ্যে ইয়াতে আহি যি কথাখিনি পাতিলোঁ মই মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত কথা পাতিম হেমন্ত দাঁৱৰ লগতো কথা পাতিম যে আমি যদি এই ধৰণৰ দুষ্কৃতিসকলক যদি আমি এৰি দিওঁ তেওঁলোকে যদি বাচি যায় তেতিয়াহ'লে অসমীয়া জাতিৰ মন ভাঙি পৰিব তেওঁলোকে আৰু দুৰ্বল হৈ পৰিব আৰু এই ধৰণৰ বাংলাদেশী মুছলমানবিলাকৰ আৰু মনোবল বাঢ়ি যাব আৰু তেওঁলোকে এই ধৰণৰ উপদ্ৰৱ কৰি থাকিব বাংলাদেশী মুছ মুছলিম মানুহবিলাকৰ লগত দস্তি কৰাটো যে বেয়া বন্ধুত্ব কৰাটো যে ৰিস্কি সেইটোৱে এইবাৰ এইটোৰ পৰা প্ৰমাণ পাই গ'লোঁ আমি আৰু কেতিয়াও যদি অসমীয়া মানুহ ভাবিছে যে অসম মানে অসম মানে অসমৰ মিয়াখিনিকে যদি যদি অসমীয়া বুলি ভাবিছে সেইটো কিন্তু ভুল হ'ব অসমৰ মিয়াখিনি কেতিয়াও অসমীয়া হ'ব নোৱাৰে তেওঁলোকে আমাৰ নহয় এইখিনি মই বাৰম্বাৰ কৈ আহিছোঁ আৰু এইখিনি একদম মনত গাঁঠি ল'ব লাগে কাৰণ এওঁলোকক যিমান প্ৰশ্ৰই আমি দিম ইমান আমাৰ খিলঞ্জীয়া মানুহৰ কাৰণে কষ্টকৰ হ'ব মই যিখিনি গম পালোঁ যে এই পেগুৰ দেউতা হৰি পেগু তেওঁ মোক ক'লে যে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতে তেওঁ পঢ়া শুনা কৰিছে একেলগত সেইকাৰণে নিশ্চয় মুখ্যমন্ত্ৰী ডাঙৰীয়া এইখিনি কথা জানে আৰু তেওঁ নিশ্চয় সেই দৃষ্টিৰো এটা মানে তেওঁ কামখিনি কৰিব আৰু সেয়া কথা নহয় এটা ভূমিপুত্ৰক হত্যা হৈছে নিষ্ঠুৰভাৱে দিন দুফুৰি মানে তেওঁক হত্যা কৰি পেলাইছে তাৰপিছত যদি আমি হাতত হাতত হাত দি পেলাই বহি থাকোঁ তেতিয়াহ'লে চাওক আৰক্ষী আৰু এম্বুলেঞ্চ আৰু এই বিষয়ে মই এতিয়া নাযাওঁ কিন্তু মোৰ দুখ লাগিছে যে এক ঘণ্টা এজন খিলঞ্জীয়া যুৱক ৰাস্তাত ৰাজপথত পৰি আছিলে এজনো অসমীয়া মানুহ আগবাঢ়ি যাব নোৱাৰিলেনে এজনো যুৱক গৈ পেলাই সেই মানে হত্যাকাৰীসকলক ধৰিব নোৱাৰিলেনে আমি সকলোৱে সদায় কিয় আমি আঙুলিয়াই দিওঁ বেলেগৰ পিনে আমি নিজে কি কৰিলোঁ আজি অসমীয়া মানুহে এজন ভূমিপুত্ৰক বচাবৰ কাৰণে কি কৰিছে আমি আন্দোলন কৰি আছোঁ কাৰণে জাতিক বচাবৰ কাৰণে নে বাংলাদেশী মুছলমানসকলক ৰক্ষা বেক্ষণা দিবৰ কাৰণে সেইকাৰণে সকলোৱে মিলি এতিয়া যুঁজি ছিষ্টেমটো আমি ঠিক কৰিব লাগিব খালী প্ৰশাসনক দুখ দুখ দিলে নহ'ব আমি কি কৰিছোঁ মই কি কৰিছোঁ সেইখিনিও চাব লাগিব তেতিয়া আমাৰ দুৰ্ভোগ থাকিবই কাৰণ মানি লোৱাৰ কথা মানে কি আমি মানি ল'ব লাগিব আমি এক যুঁজ দিব লাগিব আমি যি আমাৰ গোহাঁই দা আছে ভট্টাচাৰ্য দা আছে গগৈ দা আছে আমাৰ মহন্ত দা আছে আজি মহন্ত দাৰো ফেচবুকত মই যিটো আপলোড দেখিছোঁ মোৰ ঘিণ লাগিছে তেওঁৰ সেই আপলোড চাই পেলাই কথা বুজিছানে তেওঁ মোৰ সেই আপলোডটোত দেখি পেলাই ঘীণ লাগিছে এনেকুৱা লাগিছে তেওঁৰ মুখত মই ঠুকি দিওঁ বুলি ভাবিছিলোঁ কিন্তু এইবিলাক মানুহৰ যদি চেতনা নহয় কেনেকৈ অসমীয়া জাতি বচাব মহন্তৰ কথা ক'লে আপুনিটো জানেই ফেচবুকত আজি কোনে আপলোড দিছে তেনেকুৱা মহন্তই যদি এই ধৰণৰ মানে মানে মহ মানে মন্তব্য যদি ফেচবুকত দিয়ে তে কোনে বচাব অসমীয়া জাতিক কোনে বচাব